নমস্কাৰ আপোনালোকক সকলোকে পুনৰবাৰ আমাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 19 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা নিউজ পেপাৰ এনালাইচিছ যিটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ আহিবলগীয়া APSC বা UPSC এক্সাম সমূহৰ বাবে। ওকে, চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। Okay, so the first article is about the deregulation as a tool to discipline the state. Okay, so deregulation মানে কি যে যিখিনি আমাৰ ইণ্ডিয়াৰ ৰেড টেপিজিম আছিলে, ৰেড টেপিজিম মানে মাল্টিপল লাইসেন্স ৰাজ needed to start a business by any permission. So deregulation মানে regulation বা অৰ্থাৎ নিয়ম এইবিলাক অকমান সিজিল কৰা বা স্ট্ৰিমলাইন কৰা, সিম্পলিফাই কৰা, হেতুকে ডিৰেগুলেশ্যন বুলি কওঁ। এতিয়া ডিৰেগুলেশ্যনৰ আমি যদি এভিডেন্স পাওঁ তেতিয়াহ'লে আমি বহুত কেইটা দেখিম, যেনেকৈ ধৰি লওক আমি পান 2.0 দেখিছোঁ, বুজি পাইছেনে? ঠিক তেনেকৈ আমি দেখিছোঁ যে ইনকম টেক্সত কি আহিছে, ৰিফৰ্ম আহিছে, যিটোত আমি কি কৈছোঁ বিবাদ সে বিশ্বাস। চ' গতিকে আগতে আমি টেক্স মানে ক্ষেত্ৰত এজন ব্যক্তিক আমি কি বুলি ভাবোঁ যে তেওঁ টেক্সটো ফ্ৰডে কৰিছে চাগে। চ' গতিকে আমি খুব বেছি স্ক্ৰুটনি কৰোঁ। আজিৰ দিনত আমি এইটো বিশ্বাস কৰি লৈছোঁ যে তেওঁ টেক্সটো ঠিকেই দিছে। চ' গতিকে আমি তেওঁক প্ৰথমতেই সন্দেহ নকৰোঁ। চ' ডিৰেগুলেশ্যন মানে হৈছে যে বহুতবিলাক নিয়ম আননেচেচাৰী আৰ্কিয়েক যিবোৰ কলনিয়েল যিটো ৰুল আছিলে বা নিয়মৰ যিবিলাক ধৰি লওক মেৰপেচ আছিলে, কমপ্লেক্সিটি আছিলে, এইবিলাক নাইকিয়া কৰা, বুজি পাইছেনে? চ' বিভিন্ন ক্ষেত্ৰত হোৱা এই নিয়মসমূহে ইণ্ডিয়াক বহুত ক্ষেত্ৰত মানে ক্ষতি কৰিলে। কেলৈ? কাৰণ কি ইমান বিলাক নিয়ম, ইমান কমপ্লেক্সিটি আছে। চ' তাৰ কাৰণে আমাৰ ইয়ালৈ কি নাহে, প্ৰাইভেট ইনভেষ্টমেণ্ট নাহে। প্ৰাইভেট ইনভেষ্টমেণ্ট যদি নাহে তেতিয়াহ'লে গোটেই ৱেলফেয়াৰৰ গোটেই কামটো বা ডেভেলপমেণ্টৰ যিটো ৰোল সেইটো গভৰ্ণমেণ্টে লিড কৰিব লাগিব। চ' এতিয়া গভৰ্ণমেণ্টৰ ওচৰত ইমান এনাফ ৰিচোৰ্চেছ নাই, কাৰণ কি তেওঁলোকে ৱেলফেয়াৰো কৰিব লাগিব, বুজি পাইছেনে? চ' গতিকে ফ্ৰী বীজো দিব লাগিব, কাৰোবাক ধৰি লওক মানে ছাবচিডিও দিব লাগিব। চ' গতিকে সেইকাৰণে কি হৈছে যে প্ৰগ্ৰেছ এণ্ড ডেভেলপমেণ্ট মানে গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট দুয়োটাই কি হৈছে, স্থিমিত হৈছে বা এক্সপেক্টেড কৰা লেভেলত যোৱা নাই। চ' গতিকে সেইকাৰণে আমাক কি লাগে যে প্ৰাইভেট ইনভেষ্টমেণ্টকো আমি কি কৰিব লাগিব, ক্ৰাউড ইন কৰিব লাগিব। ক্ৰাউড ইন শব্দটোৰ অৰ্থ হৈছে কি যে প্ৰাইভেট ইনভেষ্টমেণ্টখিনি এট্ৰেক্টেড হৈছে বোলে। যেনে ধৰি লওক টেলিকমিউনিকেশ্যন যিটো ছেক্টৰ আছে, যিটোত আজিৰ দিনত ৰিলায়েন্সে যিখিনি কাম কৰি আছে বা এয়াৰটেলে যিখিনি কাম কৰিছে, এইখিনি নিশ্চয় BSNL কৰিব পৰা নাছিলে, বুজি পাইছেনে? চ' গতিকে BSNL যেতিয়া কাম কৰি আছিলে তেতিয়া ইনএফিচিয়েঞ্চি হওক বা লেটেঞ্চি হওক বা এনেকুৱা বহুতখিনি ইছ্যু আছিলে, কম্পিটিশ্যন ইমান নাছিলে, মনোপলি আছিলে, এফিচিয়েঞ্চি নাই, ছাৰ্ভিচ ডেলিভাৰী ভাল নহয়। কিন্তু যেতিয়াই তাত ইনভেষ্টমেণ্ট আহিলে তেতিয়া কি দেখিলোঁ যে তাত এফিচিয়েঞ্চি বাঢ়িলে, এফৰ্ডেবিলিটি বাঢ়িলে, ৰেট প্ৰাইচ এফৰ্ডেবল হ'ল, কাষ্টমাৰ ফ্ৰেণ্ডলি হ'ল। চ' গতিকে নতুন ইন'ভেশ্যন আহিলে, 5G 4G, ঠিক তেনেকৈ এতিয়া ধৰি লওক এয়াৰ ফাইবাৰ, জিঅ' ফাইবাৰ, এনেকুৱা বিভিন্ন অপটিকেল ফাইবাৰ থ্ৰুৱেদি আমাৰ বিভিন্ন ধৰণৰ কাম চলি আছে। চ' গতিকে যেতিয়া এটা ছেক্টৰত প্ৰাইভেট এনৰলমেণ্ট হয় বা প্ৰাইভেট ছেক্টৰটো যেতিয়া এণ্ট্ৰি কৰে তেতিয়াহ'লে তাত এটা নতুন উদ্যম লৈ আহে, বুজি পাইছেনে? চ' গতিকে এই যে ক্ৰাউড ইন ইফেক্টটো সেইটো ইকনমিৰ কাৰণে পজিটিভ হয় বহুত ক্ষেত্ৰত, বুজি পাইছেনে? সেইটোৱে গভৰ্ণমেণ্টৰ ওপৰত বাৰ্ডেনটো কমাই দিয়ে যে ৱেলফেয়াৰ কৰা বা মানে কিছুমান ছেক্টৰ ডেভেলপমেণ্ট কৰা। চ' গতিকে সেই পইচাটো গভৰ্ণমেণ্টে পিছত কি কৰিব পাৰে যে ছ'চিঅ' ইকনমিক যিবোৰ ধৰি লওক প্ৰগ্ৰেছ আছে সেইবিলাক ইম্প্ৰভাইজ কৰিবৰ কাৰণে খৰচ কৰিব পাৰে। চ' গতিকে অভাৰঅল আমি কি দেখিম যে গ্ৰ'থ প্লাছ ইকুইটি মানে জাষ্টিছ বা ডেভেলপমেণ্ট কেনেকৈ হৈছে বা গ্ৰ'থ কেনেকৈ হৈছে, কাৰণ কি বিভিন্ন ছেক্টৰত এতিয়া প্ৰাইভেট ছেক্টৰে লিড লৈছে,
প্ৰাইভেট সেক্টৰে ইনভেষ্ট কৰিছে ডেভেলপমেণ্ট কিয় হৈছে কাৰণ কি প্ৰাইভেট সেক্টৰে যেতিয়া ষ্টেপ ইন কৰিলে প্ৰাইভেট সেক্টৰে যেতিয়া গোটেই সেক্টৰটোক লিড কৰিছে তেতিয়াহ'লে গভৰ্ণমেণ্টে সেই সেক্টৰটোৰ পৰা উইথড্ৰ কৰিছে গভৰ্ণমেণ্টে ক'ত ফ'কাছ কৰিছে এতিয়া গভৰ্ণমেণ্টে এতিয়া ফ'কাছ কৰিছে ইকুইটি ডেভেলপমেণ্টত গভৰ্ণমেণ্টে ফ'কাছ কৰিছে জাষ্টিছ ডেলিভাৰীত গভৰ্ণমেণ্টে ফ'কাছ কৰিছে ৱেলফেয়াৰ স্কিম ইমপ্লিমেণ্টেশ্যনত গভৰ্ণমেণ্টে ফ'কাছ কৰিছে ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট বা যিখিনি উইকাৰ ছেকশ্যন আছে তেওঁলোকৰ আপলিফমেণ্টত সো গতিকে সেইখিনি কৰাৰ কাৰণে ডেভেলপমেণ্ট হৈছে বুজি পাইছেনে সো প্ৰাইভেট সেক্টৰে গ্ৰোথটো সম্ভালিছে গভৰ্ণমেণ্টে ডেভেলপমেণ্টটো সম্ভালিছে সো এই যিটো এটা ইউনিক কম্বিনেশ্যন এই কম্বিনেশ্যনটো আমাক লাগে তাৰ কাৰণে আমাক ডিৰেগুলেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় আৰু এইবাৰ ডিৰেগুলেশ্যনটো বহুত ইম্পৰ্টেণ্ট এইকাৰণে হৈছে কাৰণ কি ইকনমিক যিটো ছাৰ্ভে আছে ইকনমিক ছাৰ্ভে এইটো বাৰে বাৰে কৈছে ইকনমিক ছাৰ্ভে অফ যিটো 2024-25 আছিল and it stress very much about deregulation যে আমি কি কৰিব লাগে প্ৰাইভেট সেক্টৰ এট্ৰাক্ট কৰিব পৰাকে আমি গভৰ্ণমেণ্টৰ যিবোৰ ৰুলছ ৰেগুলেশ্যন আছে এইবিলাক শিথিল কৰিব লাগে আৰু ইয়াত হেতুকে এক্সটেন্ড কৰিবলৈ কৈছে যে ডিৰেগুলেশ্যন এজ এ টুল টু ডিসিপ্লিন দ্য ষ্টেট কাৰণ কি ষ্টেটখিনি ৰুলটো বহুত বেছি আছে সো গতিকে সেই ষ্টেটখিনিক যদি কম্পিটিটিভ কৰিবলৈ হওঁ তেতিয়াহ'লে আমাক কি লাগিব ডিৰেগুলেশ্যন লাগিব The core thesis is that the deregulation should not be limited to superficial administrative tweaks, reducing paperwork or fines, but must fundamentally discipline the state. So, state ko ki kobo labo discipline kobo labo hetu he asile ki deregulation. Okol paperwork ni komai dia law khini simplify kora etu nohoy. Actually, state ba jitu amar administrative machinery ase ya discipline loya. That is also a angle of deregulation by rethinking its epistemic and moral and operational foundations so here is to operational foundation ase tak observe koribo tak review koribo the authors argues that the true deregulation dismantles the epistemology of control so the control to ki kore e কমাই দিয়ে ৰিডিউস কৰে ডিসমেন্টেল কৰে বুজি পাইছনে সো কন্ট্ৰোল টু কমাই দিয়াকে আমি কি বুলি কৈছো ডিৰেগুলেশ্যন বুলি কৈছো ইনহেৰিটেড ফ্ৰম ইণ্ডিয়াছ সোশিয়েলিষ্ট পাষ্ট কাৰণ কি সোশিয়েলিষ্ট যিটো মডেল অফ পলিটি আছিল তাত কি আছিল যে ষ্টেট কন্ট্ৰোল সো গতিকে ষ্টেটে কি কৰিব সকলোবিলাক ৰিসোৰ্স কন্ট্ৰোল কৰিব কেলে কাৰণ কি ষ্টেটৰ ওচৰলে কি হ'ব সেই ৰিসোৰ্স বিলাকৰ পৰা অহা ডিভিডেন্ডস বিলাক আহিব প্ৰফিট বিলাক আহিব আৰু ষ্টেটে হেতু ইকুৱেলি কি কৰিব ডিস্ট্ৰিবিউট কৰিব এমং দ্য সোসাইটি বুজি পাইছনে এটোৱে আছিল কি যে কমিউনিটি মডেল কমিউনিষ্ট মডেল সোশিয়েলিষ্ট মডেল যিটো আন্ডাৰ কি হ'ব সকলো মানুহে সমান সমানকে লাভ কৰিব কোনো ধৰণৰ ইনইকুৱেলিটি নাথাকিব কোনো ধৰণৰ ইনজাস্টিস নাথাকিব কোনো ধৰণৰ প্ৰাইভেট privilege na thakibo buji paisene everything is society everything is for society that is the model of socialist system our india hetu bostu acquire koisile because our leaders in the age in the era of freedom struggle are more inclined to more impressed with this marxist and socialist model because it has proved in very dramatic way in the case of USSR কাৰণ কি USSR যেটা 1917 অক্টোবৰ ৰিভল্ট হল they have embraced this kind of polity and it has changed their fate কাৰণ কি by 1932 যেতিয়া আমাৰ ইয়াত গ্ৰেট ওয়াৰ্ল্ডত গ্ৰেট ইকনমিক ডিপ্ৰেছন আহিছিল সো গতিকে 1929 ৰ হোৱা এই গতি ডিপ্ৰেছনটোত USSR অকলে এনেকুৱা এখন ডাঙৰ ইকনমি আছিল য'ত প্ৰভাৱ পৰা নাছিল বাকি যিমানখিনি আৰাম স্মিথৰ মডেলত চলা ফ্ৰী ইকনমিজ আছিল ফৰ এক্সাম্পল ইউৰোপিয়ান ইউনিয়নছৰ বিভিন্ন ধৰণৰ দেশ ফ্ৰান্সকে আদি কৰি মানে ব্ৰিটেইনকে আদি কৰি সকলোবোৰ দেশ বা ইফালে আমি ইউএছকে আদি কৰি পেলাই বাকি অষ্ট্ৰেলিয়া জাপান এই গোটেইখিনি দেশ কি হৈছিল সেই সময়ত ডিপ্ৰেছনৰ কাৰণে গ্ৰেট ইকনমিক ডিপ্ৰেছনৰ কাৰণে তেওঁলোকৰ ইকনমিক্স স্লো ডাউন হৈছিল বা স্লাইডিং হৈছিল কিন্তু একমাত্ৰ USSR এনেকুৱা আছিল যাৰ ইকনমিটো বহুত ষ্টেবল আছিল সো গতিকে হেকন সময়তে আমাৰ গোটেই ধৰিলক মানে ফ্ৰীডম স্ট্ৰাগলৰ যিখিনি ধৰিলক গুৰি ধৰোটা মানুহ আছিল পিছলে যিজন ধৰিলক প্ৰাইম মিনিষ্টাৰ হল কোনবা হোম মিনিষ্টাৰ হল কোনবা ডিফেন্স মিনিষ্টাৰ হল কোনবা ফাইনান্স মিনিষ্টাৰ হল কোনবা লিডাৰ হল এই গোটেইখিনি মানুহৰ হেকন সময়ত এটা ডেকা বয়স হয় কাৰণ কি 1950 ত আমি ধৰিলক ইন্ডিপেন্ডেন্স পাইছো বিফোৰ 20 ইয়াৰ্স 20 বছৰ আগত এই গোটেই ঘটনাটো হৈছিল
সো এই মানুহখিনি সেইকাৰণে সাংঘাতিকভাৱে ইমপ্ৰেছ হৈছিলে এই মডেলটো আৰু যেতিয়া ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চ হৈছিলে বা বিফ'ৰ ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চ একচুৱেলি কাৰণ কি নেতাজী সুভাষ চন্দ্ৰ বসে 1937-38 কি কৰিছিলে যে প্লেনিং কমিশ্যনৰ আণ্ডাৰত মানে প্লেনিং কমিশ্যন মানে ইকনমিক এটা প্লেনিঙৰ প্ৰজেক্ট এটা আনিছিলে সো ইকনমিক প্লেনিংটো আডাম স্মিথৰ মডেলত নাই ইকনমিক প্লেনিংটো ছ'চিয়েলিষ্ট মডেলতহে আছে যে আমি কোনকেইটা ৰিচোৰ্চ কেনেকৈ ইউটিলাইজ কৰিম কাক আমি বেছি এমফেচাইজ কৰিম কোনটো ছেক্টৰত আমি ফ'কাছ কৰিম অল দিজ থিংছ are being the typical character of a socialist state বা socialist economy. So গতিকে সেই যিখিনি আমাৰ ইণ্ডিয়াৰ ছ'চিয়েলিষ্ট পাষ্ট আছিলে সেইটোৰ লগত আমাৰ কি হৈছে এইটো বস্তু ডিছমেণ্টেল হৈছে মানে এইটো সেই যিটো কণ্ট্ৰল আছিলে এই কণ্ট্ৰলটোক আজিৰ দিনত আমি কমাইছোঁ বুজি পাইছেনে আমি ডিৰেগুলেশ্যনৰ ফালে গৈছোঁ মানে আমাৰ গোটেই ইকনমি আৰু গোটেই পলিটিকেল ছিষ্টেমটো একচুৱেলি মানে কি হৈছে এটা ৰিভাৰ্ছ গিয়েৰত আমাৰ চলি গৈছে 1950 বা 1991লৈকে এটা বেলেগ এটা ফিলচফি বেলেগ এটা আইডিয়েলছত বেলেগ এটা নোশ্যনত আমি দেশখন চলাইছিলোঁ এণ্ড আফটাৰ 1991 great new economic policy where we emphasize or we embrace the Keynesian or mixed economy যিটো বা আমাৰ কি হৈছে যে আমি প্ৰাইভেট ছেক্টৰক বেছি প্ৰায়ৰিটি দিছোঁ বা যিটো প্ৰাইভেট প্ৰফিট হওক বা ওনাৰশ্বিপ অফ প্ৰাইভেট ৰিচোৰ্চেছ হওক ইয়াত আমি গুৰুত্ব দিছোঁ আমি গ্ৰ'থৰ ওপৰত গুৰুত্ব দিছোঁ যিটো আমাৰ PN ভাগৱতী মডেল আছিলে আৰু আফটাৰ টেকিং দ্য গ্ৰ'থ উই আৰ মিক্সিং দ্য এলিমেণ্টছ অফ অমৰ্ত্য সেনছ কেপেবিলিটি এপ্ৰ'চ ৱেৰ হি ষ্ট্ৰেছ আপন দ্য হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট where the state should take the responsibility of quality development of the health the education sector the per capita income the resource distribution and all okay see now so where the state acts as a master imposing other rather than the enabling freedom যিটো মই অলৰেডি আপোনালোকক বহুত দেৰি বুজালোঁ যে ছ'চিয়েলিষ্ট ছিষ্টেমটোৰ গোটেই কনচেপ্টটো কেনেকুৱা আছিলে আৰু কিয় আহিলে why socialist system to ami adopt koilu so gotike ekhini bostu ami kollo okay ji no so gotike ta current reforms and their limitations the jan biswas jitu olob agote mo koisilu je jikhon IT ahile income tax act he ekhon and the bills 2025 are highlighted as the steps towards the trust based government যে গভৰ্ণমেণ্টে প্ৰথমতে ট্ৰাষ্ট কৰিব যে এই মানুহজনে ফ্ৰড নকৰে এই মানুহজনে যিমানটো টেক্স দিবলগীয়া আছে দিব সো গতিকে এই যিটো এটা ট্ৰাষ্ট বেছড গভৰ্ণমেণ্ট আছে সেই বস্তুটো নতুনকৈ এলিমেণ্ট এটা আমি লৈছোঁ যিটো ডিৰেগুলেশ্যনৰ একচুৱেলি মানে এটা প্ৰিন্সিপলছ হয় ডিৰেগুলেশ্যনৰ মতে কি হ'ব যে আপুনি ভাবিয়ে লৈছে যে এজন মানুহে কেতিয়াও ফ্ৰড নকৰে উইথ দ্য ষ্টেট দ্যাটছ ৱাই ইউ ডোণ্ট হেভ টু ৰেগুলেট ইট ইউ ডোণ্ট হেভ টু কণ্ট্ৰল ইট বিকজ দ্য পাৰ্চন বাই ডিফল্ট উইল ফ'ল' দ্য ৰুলছ okay so gotike that's the case so ইয়াত হেখিনি বস্তু ইয়াত ধুনিয়াকে দিয়া গৈছে so গতিকে আমি কি কৈছো সিম্পলিফাইং ৰ ওপৰত বহুত জোৰ দিছো যে যিখিনি আমাৰ ল আছে সেইখিনি সিম্পলিফাই কৰিছো আৰু এইটো বস্তু এক্সটেন্ড যদি আমি কওঁলে GST টো চাইছো GST 2.0 আহিছে আগতে কি আছিল চাৰিটা ষ্ট্ৰাকচাৰ আছিল 5% ট্যাক্স আছিল 12% ট্যাক্স আছিল ইনডাইৰেক্ট ট্যাক্স 18% আছিল 28% আছিল now we have slashed these two okay sorry so now we have slashed these two tax structures so ami ki koilu ami ei jitu 28% asile aru jitu 12% asile eto right lo so utike 28% or besibag bostu hoy yala ahile nohoy yala go buji paisne aru nohoy 12% or besibag bostu yala ahile buji paisne ba zero ho gol so utike etu ki asile je agote আমাৰ ওচৰত চাৰিটা ষ্ট্ৰাকচাৰ আছিল 5% 12% 18% 28% এতিয়া আমাৰ ওচৰত মাত্ৰ দুটা ট্যাক্স ষ্ট্ৰাকচাৰ আছে যে এটা 5% নহয় 18% সো গতিকে যিটো 12% আছিল আৰু যিটো 28% আছিল দে হেভ বিন গন বুজি পাইছনে সো গতিকে এটো কি বুলি কয় এটো হৈছে সিম্পলিফাইং অফ দ্য প্ৰসেস সিম্পলিফাইং অফ দ্য ষ্ট্ৰাকচাৰ যাতে আমাৰ লেমেন কিনিও টেক্সটৰ কথা বুজি পায় বস্তুটো বুজি পায় বুজি পাইছনে ওকে সো গতিকে ফিলচফিক্যাল শিফট নিডেড যেটো আমি অলৰেডি কলো যে কেনেকুৱা ধৰণৰ ফিলচফিক্যাল শিফট আজি দিনত দৰকাৰ হৈছে যে ৰেগুলেশ্যন শুড ডিফাইন বাউণ্ডাৰিজ অফ ফ্ৰীডম নট এক্সটেন্ডেড ষ্টেট অথৰিটি ইট মাষ্ট প্ৰিজিউম গুড ফেইথ ইন দ্য সিটিজেন সো গতিকে সিটিজেনৰ ওপৰত
যাতে ভালকে ফেইথ এটা ৰাখে বা সিটিজেনৰ ফেইথ যাতে আমি ৰাখোঁ ঠিক তেনেকৈ ৰিকগনাইজ দ্য ষ্টেটছ লিমিটেড নলেজ সেইটো কথা কৈছে যে আৰু এণ্ড দ্য ফ'কাছ অন দ্য প্ৰপৰ্চনেলিটি যাক যিমানটো দৰকাৰ সিমানটো যাতে আমি কি কৰোঁ তেওঁক মানে ৰেগুলেট কৰোঁ গতিকে এবছলিউট ৰেগুলেশ্যনৰ দৰকাৰ নাই যাক যিমানটো দৰকাৰ আছে সিমানটো ৰেগুলেট কৰাটোকে হৈছে প্ৰপৰ্চনেল ৰেগুলেশ্যন অ'কে গতিকে অপাৰেশ্যনেল প্ৰপ'জেলছখিনি আমি দিছোঁ যে মেণ্ডেটৰী এক্স এণ্টি ৰেগুলেটৰী ইম্পেক্ট এছেছমেণ্টছৰ কথা কৈ আছে ছানছেট ক্লজৰ কথা কোৱা গৈছে কনচলিডেশ্যন অফ দ্য ছাবঅৰ্ডিনেট গতিকে এই গোটেই আৰ্টিকলটোত একচুৱেলি কি আছে যিখন জনবিশ্বাস বিল আছিলে সেই জনবিশ্বাস বিলখন কিয় আহিলে নতুনকৈ কিয় আমি মানে ইনকম টেক্সৰ এক্টখন আমি চেঞ্জ কৰিলোঁ গতিকে ইয়াৰ যিটো ফিলচফি আছিলে সেই ফিলচফিটোক ইয়াত ধুনীয়াকৈ দেখুওৱা গৈছে যে ডিৰেগুলেশ্যনৰ কাৰণে একচুৱেলি এইটো কৰা গৈছে আৰু কি কি দৰকাৰ আছে এইখিনি বস্তু ইয়াত ধুনীয়াকৈ আমি দিছোঁ যে হোৱাট উই নিড দ্য গুড ফেইথ অন দ্য চিটিজেনৰ ওপৰত যাতে আমি বিশ্বাস কৰোঁ যদি আমি চিটিজেনক স্কেপ্টিকেল এটা যদি ডাউটফুল এটা ৱেত যদি চাওঁ যে তুমি এইটো ক্ৰাইম কৰিছা নেকি গতিকে চিটিজেনেও তেতিয়া মানে নিজকে কোঅপাৰেট কৰিবলৈ টান পাব যে চৰকাৰৰ ওচৰলৈ গ'লে চৰকাৰে আমাক দোষী বুলিয়ে ভাবে তেনেকুৱা নহয় একচুৱেলি বুজি পাইছেনে নাও দ্য গভাৰ্নেন্স হেজ বিন চেঞ্জিং ইটছ এটিটিউড to looking the citizen with a skeptical attitude but with a skeptical goggles with skeptical glass rather they are considering a citizen as a responsible person and that's why he will follow the law in all general situations so etu eta a thought to ke yat explain koise okay let's move okay so next zito article ase it puts a fresh idea zito koise the an idea of India to remove stain on the white coats বুলি ক'লে আমি দেখিছোঁ যে ডক্টৰ সকলৰ যিটো এটা চেকআপ হৈছে যে তেওঁলোকে কি কৈছে এইটো বেজিটো দিছে নে ইয়াত কি সোমাইছে বুলেট বোম মানে কি ডক্টৰে ইয়াত কি সোমাব লাগিছিলে যে এণ্টিভাইৰাছ মেডিচিন কিবা ভৰাব লাগিছিলে কিন্তু সোমাই আছে কি টেৰৰিষ্ট চ' যিটো হোৱাইট কলাৰ টেৰৰিজিম আহিছে সেইটো কেনেকৈ নাইকিয়া কৰিব পাৰি তাৰ কি উপায় আছে তাৰ এটা থট ইয়াত প্ৰভাইড কৰিছে চ' গতিকে আমি অলৰেডি এইখিনি কথা ধুনীয়াকৈ ডিছকাছ কৰিছোঁ যে মেইন পইণ্টটো হৈছে এইটো যে এডুকেশ্যন ইজ নট এন এণ্টিডোট টু টেৰৰিষ্ট টেণ্ডেঞ্চিজ অকল এডুকেশ্যনটো নহয় এডুকেশ্যনৰ লগত এটা এডজেক্টিভ জোৰ দিব লাগিব সেই এডজেক্টিভটো হৈছে কোৱালিটি এডুকেশ্যন এতিয়া এই কোৱালিটি এডুকেশ্যনৰ ডেফিনেশ্যনটো কি হ'ব যিটো এডুকেশ্যনত কি থাকিব অকল নলেজ বেছ নহয় উইজডম বেছ হ'ব অকল নলেজ বেছ নহয় কি হ'ব এথিকেল হ'ব অকল নলেজ বেছ নহয় কনচায়েন্স ডেভেলপমেণ্টৰ ওপৰত জোৰ দিব অকল নলেজ বেছ নহয় মৰেলিটি ডেভেলপমেণ্টৰ ওপৰত জোৰ দিব অকল নলেজ বেছ নহয় probity integrity compassion empathy এইবিলাকৰ ওপৰত জোৰ দিয়ে এটা এডুকেশ্যন চিষ্টেম আমি বনাব লাগিব তেতিয়াহে এনেকুৱা হাইলি এডুকেটেড people will not be engaged with such kind of anti-social activities বুজি পাইছেনে যিটো বহুত এটা মানে পেথেটিক আইডিয়া বা যিটো মানে অতি দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব যে ইমান পঢ়া শুনা কৰাৰ পিছত তেওঁলোকে ছ'চাইটিক যিটো দিব লাগিছিলে ছ'চাইটিৰ পৰা দেখোন সকলো কাঢ়িহে নিছে so that is a very actually cruel and undesirable picture okay the solution is structured academic program to inculcate the idea of India a pluralist inclusive and forward looking worldview among the youth ধুনীয়া কথা কৈছে যে ইউথক আমি কি বেজিটো কি ভৰাম আমি ভৰাম যে ইণ্ডিয়া ইজ এ প্লুৰেলিষ্ট চ' প্লুৰেলিষ্ট হোৱাৰ কাৰণে কি যে তুমি যদি হিন্দু ধৰ্ম নহয়ও তোমাৰ যদি এটা অপজিট ভিউ আছেও তুমি যদি মেজৰিটিৰ লগত এলাইন কৰিব নোৱাৰাও তথাপিতো এখন তোমাৰে কাণ্ট্ৰি হয় বিকজ ইণ্ডিয়া ডাজন্ট ৰিপ্ৰেজেণ্ট a common or a single actually not common a single ideology a single idea a single religion a single culture a single linguistic a single polity বুজি পাইছেনে so গতিকে ইয়াত plurality we embrace plurality and that's why plurality is the strength of India that's why we stands in a very unique position in the globe okay so গতিকে plurality ওপৰত জোৰ দিব লাগে so গতিকে সেইকাৰণে যদি জম্মু কাশ্মীৰৰ কোনোবা ব্যক্তিয়ে যদি এইটো ভাবে যে মই মেইনষ্ট্ৰীম ইণ্ডিয়াৰ পলিটি ইকনমিৰ লগত মোৰ এলাইনমেণ্ট নাই তথাপিও তেওঁ ইণ্ডিয়াৰ লগত থাকিব পাৰে বুজি পাইছেনে কাৰণ কি ইণ্ডিয়াখন অকল কেৱল মেজৰিটিৰ কাৰণে গঠন কৰা এখন দেশ নহয়
হেতু জৱাহৰলাল নেহৰু বাৰে কৈছে that's why we did oppose with the two nation theory টো আমি কিয় বেয়া পাওঁ তাৰ কাৰণটো হৈছে এইটো যে two nation theory কি যে হিন্দু কাৰণে ইণ্ডিয়া পাকিস্তান ইছলামৰ কাৰণে so we oppose it why we will construct India only for Hindus it was never been like that so গতিকে আমি ইণ্ডিয়াখনক সেইকাৰণে প্লুৰেলি বনাব লাগে প্লুৰেলিষ্টিক so গতিকে unity in diversity is the core of this society ঠিক ইনক্লুসিভলি কৈছে কোনো এক্সক্লুসিভ নহয় কোনো ইয়াবা বাদ নপৰে সকলোৰে কাৰণে সকলো ধৰণৰ সুবিধা যাতে আমি কৰিব পাৰো তেনেকুৱা ধৰণৰ যেটো আমাৰ কনস্টিটিউচনে thoroughly in multiple articles article 14 tells it article 15 tells it article 16 tells it article 17 tells it article 18 tells it so আপুনি ভাবি চাওক যে এটা কথা জনাবৰ কাৰণে যে আমি ইনক্লুসিভ হ'ব তাৰ কাৰণে আমাৰ কনস্টিটিউচনৰ এটা দুটা তিনটা চাৰিটা পাঁচটা আৰ্টিকল আমি কি কৈছো ইউজ কৰিছো একানে ইউজ কৰিছো যাতে কোনো ধৰণৰ এম্বিগুইটি নাথাকে কোনো ধৰণৰ ডাউট নাথাকে যে what we want to say strongly about inclusiveness okay so that's why we have invested so much time and space in our constitution to discuss about inclusivity we oppose exclusion of the weaker sections okay and a forward looking world view etu bahut dunia koise je terrorism is not a solution the solution is the education solution is the humanity solution is the environment solution is the unity so okay solution is the peace solution is the tolerance solution is the development solution is the sustainable development of all এই যেটো এটা ভিউ আছে এই ভিউটো আমি আগত লৈ পেলাই চলিবৰ কাৰণে চেষ্টা কৰিব লাগে আৰু হেতু ইউথক আমি এমব্ৰেস কৰিব লাগিব হেতু বস্তু ইউথৰ মাজত পপুলাৰ কৰাব লাগিব ইউথৰ মাজত কমননেস আনিব লাগিব ওকে সো দিকে 5 পিলাৰ্স তেওঁ দিছে আইডিয়া অফ ইন্ডিয়া ইয়াত কৈছে যে গ্লোবাল ফ্যামিলি spiritual democracy unity in diversity hierarchy of identities and the separation of religion and citizenship so গতিকে এটা এটা খুব ধুনিয়া কথা কৈছে এটো পা কি হ'ব যেটো ৰেডিকালাইজেশন আছে এটো মানে নাই কি হ'ব কোনোবা এজন সিটিজেনৰ কিবা এটা গ্ৰেভেন্স আছে হেতু যাতে ৰিলিজিয়নৰ লগত এন্টেংগল নহয় বুজি পাইছেনে সো এজন ইছলামৰ আজি কিবা ধৰণৰ এটা যেনিবা প্ৰবলেম আছে তেওঁ কিবা এটা ইয়াত অসুবিধা পাইছে so he has some citizenship or citizen related grievances you should not link it with your religion বুজি পাইছেনে সো গতিকে তেনেকুৱা ধৰণৰ কোনোবা এজন হিন্দুৰো একে ধৰণৰ প্ৰবলেম হ'ব it nothing to do with the religion আৰু এই বস্তুটো কেৱল অকল আমি এনেকুৱা নহয় যে এই যেটো আইডিয়া অফ ইন্ডিয়া আছে এটো কেৱল অকল সিটিজেন মানে কমন সিটিজেনহে যে বুজি পাব তেনেকুৱা নহয় এটো বুজি পাব লাগিব each and every government person especially the civil servants okay আজি যে এই যে জম্মু কাশ্মীৰৰ ইনসিডেন্টটো we cannot only blame with the Jammu Kashmir citizens we also has to see and analyze what governance failures that took place in Jammu and Kashmir in last 75 years kyo that governance failure kiba reason ase niki বুজি পাইছে কৰাপশনৰ কাৰণে তাত ইউথৰ ফ্ৰাষ্ট্ৰেচন আছে নেকি তাত আমি ভাল আৰু কিবা ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট কৰিব পাৰো নেকি all those things should be analyzed আৰু হেকানে আমি এটো বুজি পাব লাগিব যে এই নিউ ইন্ডিয়া কনসেপ্টটো not only for common citizen but also for the bureaucrats for the administrations for the each and every persons who serves as a government persons বুজি পাইছেনে in each and every corner of this country okay so ঠিক আছে আজি কাৰণে মানে আছিল hope you enjoy ইয়াত যদি কিবা থাকে please let us know in the comment section thank you